যেতিয়া সন্মান সহকারে গামোচা আর তামোলর বটারে মাতিব তেতিয়া যাতে আমার শ্রমিক সকল যায়। আর আশাফুল হুসেন যদি উজনিলা আহে স্যান্ডেলর মালা পিন্ধায় পঠিয়াই দিয়া হবো, একদম স্পষ্টকে কই দিয়া যে অসমত মিয়ার এনেকুয়া ধরনের উৎপাত চলি থাকার সময় আশরাফুল হুসেনের নিচিনা বিধায়ক এজনে কেনেকৈ কয় যে উজনি অসমত মিয়ার হয়তো তামোল পান দি ডিঙিত গামোচা পিন্ধায় আদরণি জনালে মিয়ায় কাম করিব। নমস্কার, জয় অসম, জয় হিন্দ। মই অবয়ব ভূঞা এটা নতুন ভিডিওলৈ স্বাগতম জানাইছোঁ। অসমত পুনৰ এবাৰ সাম্প্ৰদায়িক ৰাজনীতি আৰম্ভ হৈছে। এনেকুৱা এটা সময়ত চেঙা সমষ্টিৰ বিধায়ক AIDFৰ এজন নেতা আশরাফুল হুসেনে এটা ভয়ানক ষ্টেটমেণ্ট দিলে যে মিয়াক উজনি অসমলৈ নিমন্ত্ৰণ জনাবলৈ গামোচা পিন্ধাই তামোল পাণ দি নিমন্ত্ৰণ জনাব লাগিব বুলি দাবী কৰিলে আশরাফুল হুসেনে। যেতিয়া সন্মান সহকারে গামোচা আর তামোলর বটারে মাতিব তেতিয়া যাতে আমার শ্রমিক সকল যায়। বহুত খোলা আহ্বান যে শ্রমিক সকল কাম করবলে জায়গার অভাব নাই। কেরালা হোক, দিল্লি হোক, অসম হোক, বিভিন্ন ঠাইত, নামনি অসমত বিভিন্ন ঠাইত জায়গা আছে। গাঁও তো এতিয়া হাজিরা করলে 500 টাকা পায়, গতিকে গাঁওতো বহুত লেবারের অভাব আছে। গাঁওতে পারিলে কাম করার ব্যবস্থা করব। লোকত দূরত গৈ মানুষের উপকার করবলে গৈ গালি আর লাঠি খাব নালাগে। তো এনেকুয়া একটা সময়ত যেতিয়া আমি সোনাপুরের উচ্ছেদ অভিযান দেখি আছো, যি সময়ত আমি উজনি অসমত বিশেষকে অসমীয়া বনাম মিয়ার ডাঙর ডাঙর নেরেটিভ দেখি আছো, তেনেকুৱা এটা সময়ত আশরাফুল হুসেনে জনালে যে কেনেকৈ মিয়া শ্রমিকক উজনি অসমত নিমন্ত্রণ জনাবলে উজনি অসমৰ অসমীয়াই হয়তো তামোল হয়তো ডিঙিত গামোচা পিন্ধাই নিমন্ত্রণ জনাব লাগিব। এনেকুৱা এটা সময়ত শৃঙ্খল চলিয়াকে ধৰি জাতীয় সংগঠনে সক্রিয়ভাৱে মিয়া বিৰোধী এটা অভিযান আৰম্ভ কৰিছিল। আশরাফুল হুসেনে কয় শৃঙ্খল চলিয়া এজন বিশৃঙ্খল মানুহ। এইটো বিশৃঙ্খল মানুহ, শৃঙ্খল চলিয়া কোনো শৃঙ্খল নহয়, এইটো বিশৃঙ্খল মানুহ। কেতিয়া তেওঁ কি কয় নাজানো, চৰকাৰে তেওঁ সম্ভৱতঃ পুহি ৰাখিছে, নহ'লে তেওঁ বন্দুকৰ কথা কয়, AK-47ৰ কথা কয়, শ্ৰমিকক মাৰধৰ কৰে, সেইবিলাক সকলোখিনি লিপ্ত থকাৰ পিছতো সেই মানুহজনৰ ওপৰত কোনো একশ্যন নহয়, কি হ'ব আৰু? শৃঙ্খল চলিয়াৰ বহতীয়া হিমন্ত বিশ্ব শৰ্মাক কাণত ধৰি ঘূৰাই শৃঙ্খল চলিয়াই, হিমন্ত বিশ্ব শৰ্মা শৃঙ্খল চলিয়াৰ চুতলপিত তলে। আৰু বিশৃঙ্খল মানুহজনৰ কথা কৈ চেলেঞ্জ কৰিলে শৃঙ্খল চলিয়াক। এনেকুৱা এটা সময়ত শৃঙ্খল চলিয়াই সত্যক জনালে যে তেওঁ আশরাফুল হুসেনক চেলেঞ্জ কৰিছে উজনি অসমলৈ আহিবলৈ, আৰু যে তেওঁ উজনি অসমত আহিলে ডিঙিত চেণ্ডেলৰ মালা পিন্ধাই উভঠাই পঠাম বুলি চেলেঞ্জ কৰিলে শৃঙ্খল চলিয়াই। আশরাফুল হওক, শিৱসাগৰলৈ আহক, আৰু তেখেতক যদি চেণ্ডেলৰ মালা পিন্ধাই ইয়াৰ পৰা পঠিয়াব নোৱাৰোঁ তেতিয়া আমি ৰাজহুৱা জীৱন ত্যাগ কৰিম। আশরাফুলকে যে চেলেঞ্জ কৰিছে শিৱসাগৰলৈ আহি দেখক, শিৱসাগৰলৈ আহি দেখুৱাওক যদি তাৰ ইমান সাহস আছে, মই সেইটোৱে কৈছোঁ। আৰু আমাৰ স্বাভিমানক লৈ খিলঞ্জীয়া মানুহৰ একত্ৰিত সংগ্ৰামক আপোনালোকে উপলুঙ্গা নকৰিব। আমাৰ মাটি কোনোবাই দখল কৰি থাকিব, বাংলাদেশীমূলৰ মানুহে উচ্ছেদ হ'ব, উচ্ছেদ কৰিব লাগিব, যোন চৰকাৰে নহওক উচ্ছেদ কৰিব লাগিব, আমাৰ স্পষ্ট কথা। আৰু এতিয়া যদি এখন যুদ্ধলৈ বিচাৰিছে তেওঁলোকে যাবলৈ, তেতিয়াহ'লে কিন্তু ভয়ংকৰ পৰিণাম হ'ব, আৰু আক্ৰমণ হ'লে প্ৰত্যাক্ৰমণ হ'ব, এইটো আমি একদম স্পষ্টকৈ কৈ থোৱা আছে। কি কয় কওক, কিন্তু আমাৰ খিলঞ্জীয়া শক্তিটোৰ ওপৰত, ঐক্যবদ্ধ সংগ্ৰামৰ ওপৰত কোনোবাই উপলুঙা সূচক কথা ক'ব, এইবিলাক আমি সহ্য কৰি নাথাকোঁ। আৰু আশরাফুল হুসেইন যদি উজনিলৈ আহে চেণ্ডেলৰ মালা পিন্ধাই পঠিয়াই দিয়া হ'ব, এইটো একদম স্পষ্টকৈ কৈ দিয়া হৈছে। যি সময়ত আমি অসমীয়া বনাম মিয়া নেৰেটিভ অসমত সক্ৰিয়ভাৱে কেইটামান দিন ধৰি, বিশেষকৈ কেইটামান সপ্তাহ ধৰি দেখি আছোঁ, তেনেকুৱা এটা সময়ত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো বহুকেইটা সময়ত মিয়াৰ কথা মুকলিভাৱে কৈছিল। তেওঁ কৈছিল কেনেকৈ কেমিকেলযুক্ত মাছ বা মীন অসমৰ লোকসকলে খাব নালাগে। এনেকুৱা এটা সময়ত যেতিয়া শৃংখল চলিয়াৰ নিচিনা লোকৰ ওপৰত আশরাফুল হুসেনে এনেকুৱা ধৰণৰ ষ্টেটমেণ্ট দিয়ে, তেতিয়া অসমত প্ৰকৃততে সাম্প্ৰদায়িক ৰাজনীতি আৰম্ভ হোৱা আমি দেখা পাওঁ। এনেকুৱা সময়ত যেতিয়া আমি দেখি আছোঁ যে আমি অসমত অসমীয়াক আত্মনিৰ্ভৰ কৰিবলৈ, অসমীয়াক সবলীকৰণ কৰিবলৈ চেষ্টা কৰি আছোঁ, তেনেকুৱা এটা সময়ত এজন ৰাইজক প্ৰতিনিধিত্ব কৰি থকা এজন বিধায়কে যেতিয়া মুকলি মঞ্চত আহি পালে বিধায়ক হোৱাৰ পাছত এনেকুৱা ধৰণৰ মন্তব্য আগবঢ়ায়, আমি প্ৰকৃততে কেনেকুৱা এটা সমাজত বাৰ্তা প্ৰেৰণ কৰোঁ সেয়া আজিৰ সময়ত এক ভাবিবলগীয়া কথা। এই গোটেই ঘটনাৰ সংক্ৰান্তত যে অসমত মিয়াৰ এনেকুৱা ধৰণৰ উৎপাত চলি থকাৰ সময়ত আশরাফুল হুসেনৰ নিচিনা বিধায়ক এজনে কেনেকৈ কয় যে উজনি অসমত মিয়াক হয়তো তামোল পাণ দি ডিঙিত গামোচা পিন্ধাই আদৰণি জনালেহে মিয়াই কাম কৰিব, আপোনালোকে কিভাবে কমেণ্ট ছেকশ্যনত জনাব। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।